আপোনালোকক জনাব বিচাৰিছো, পাঁচখন ৰাজ্যৰ নিৰ্বাচনে পাঁচখন ৰাজ্যৰ নিৰ্বাচনত কোন জিকিব? কংগ্ৰেছ জিকিব নে বিজেপি জিকিব? মধ্যপ্ৰদেশ ছত্তীশগড়ত কাৰ চৰকাৰ হ'ব? ৰাজস্থানত কাৰ চৰকাৰ হ'ব? তেলেংগানাত কাৰ চৰকাৰ হ'ব? এই বিষয়বোৰ চৰ্চাত থকাৰ মাজতে আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হৈছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে যে পাঁচখন ৰাজ্যত জনতাই মূল্যাংকন কৰিব বিজেপি কংগ্ৰেছ শূন্য হ'ব বুলি কৈছে। সবিশেষ জনাব বিচাৰিছো, ৰাহুল গান্ধী বা সোনিয়া গান্ধী বা প্ৰিয়ংকা গান্ধীৰ প্ৰচাৰে এই পাঁচখন ৰাজ্যত প্ৰভাৱ পেলাব নোৱাৰে, কেৱল নৰেন্দ্ৰ মোদীৰ প্ৰচাৰেহে কাম দিব, কেৱল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰচাৰেহে কাম দিব। ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কংগ্ৰেছৰ সমালোচনা কৰি 60 বছৰে কি কৰিলে বুলি প্ৰশ্ন উত্থাপন কৰিছে। আজি মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে, অসমৰ ৰাজনীতিৰ আজিৰ দিনটোৰ অন্যতম গুৰুত্বপূৰ্ণ খবৰ হিচাপে বিবেচিত হৈছে অসম কংগ্ৰেছকো সৰ্বানন্দ সোণোৱালে কিমানৰ যোগ্য সেই সন্দৰ্ভত যি ব্যাখ্যা আগবঢ়ালে সেই সন্দৰ্ভতো প্ৰশ্নৰ সৃষ্টি হৈছে। আৰু একেটা সময়তে প্ৰশ্ন সন্মুখলৈ আহিছে যে পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোৱাৰ দৰে সঁচাকৈয়ে বিজেপিকে জনতাই মূল্যাংকন কৰিব নেকি? পাঁচখন ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰ, এই নিৰ্বাচনী প্ৰচাৰত সৰ্বানন্দ সোণোৱালক দেখিবলৈ পোৱা যোৱা নাই। পাঁচখন ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰত সৰ্বানন্দ সোণোৱালৰ ভূমিকা কি সেয়া দেশৰ জনতাই দেখা নাই, কিন্তু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কৈছে পাঁচখন ৰাজ্যতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমৰ্থন জনায়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাম কাজৰ প্ৰতি সমৰ্থন জনায়, বিজেপিৰ কাম কাজৰ প্ৰতি সমৰ্থন জনায়, বিজেপিকে মূল্যাংকন কৰিব জনতাই, পাঁচখন ৰাজ্যৰ জনতাই বিজেপিক মূল্যাংকন কৰিব। সৰ্বানন্দ সোণোৱালে এই মন্তব্য কৰিছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই মন্তব্য কৰাৰ পিছত দেশৰ ৰাজনীতিত আৰম্ভ হৈছে চৰ্চা, পাঁচখন ৰাজ্য কোনকেইখন ৰাজ্যত ইতিমধ্যে বিজেপিয়ে শাসন কৰিব পাৰিব তাক লৈ চৰ্চা হৈছিল, ৰাজস্থানৰ নাম চৰ্চালৈ আহিছিল, ৰাজস্থানত বিজেপিয়ে চৰকাৰ কৰিব পাৰিব বুলি আশা প্ৰকাশ কৰিছিল। কিন্তু একেটা সময়তে আমি আপোনালোকক জনাব বিচাৰিছোঁ যে বিজেপি আৰু কংগ্ৰেছৰ মাজত ৰাজস্থানতো তীব্ৰ যুঁজ হ'ব। আটাইতকৈ ডাঙৰ বিষয় হৈছে যে এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনত ছত্তীশগড়, মধ্যপ্ৰদেশত এ বি পি চি ভোটৰ সমীক্ষা মতে কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিব বুলি কৈছে। তেলেংগানাত ভাৰত ৰাষ্ট্ৰ সমিতিয়ে চৰকাৰ গঠন কৰিব পাৰিব বুলি কৈছে। তেনেস্থলত কেনেদৰে বিজেপিয়ে পাঁচখন ৰাজ্যত শাসন কৰিব পাৰিব, চৰকাৰ গঠন কৰিব পাৰিব, বিজেপি পাঁচখন ৰাজ্যত কেনেদৰে জিকিব, এই প্ৰশ্নবোৰ সন্মুখলৈ আহিছে। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই বক্তব্যৰ পিছত আৰম্ভ হৈছে ধুমুহা, দেশৰ ৰাজনীতিত ধুমুহা আৰম্ভ হৈছে। পাঁচখন ৰাজ্য কেনেদৰে জিকিব বুলি সৰ্বানন্দ সোণোৱালে ক'লে। সৰ্বানন্দ সোণোৱালৰ এই মন্তব্যৰ পিছত আজি প্ৰতিক্ৰিয়া উল্লেখ হৈছে, তেলেংগানাত বিজেপি হাৰিব বুলি কৈছে, তেলেংগানাত বিজেপিক মূল্যাংকন নকৰে বুলি কৈছে জনতাই, তেলেংগানাত বিজেপিয়ে কোনো কাৰণতে পাৰদৰ্শিতা দেখুৱাব নোৱাৰে বুলি কৈছে, ভাৰত ৰাষ্ট্ৰ সমিতি তেলেংগানাত জয়ী হ'ব আৰু কংগ্ৰেছ সন্মানজনক স্থানত থাকিব, ছত্তীশগড়ত ৰাহুল গান্ধীৰ প্ৰচাৰৰ কাম দিব কংগ্ৰেছৰ চৰকাৰ হ'ব বুলি কৈছে, মধ্যপ্ৰদেশত বিজেপিৰ শাসন উফুৰাই কংগ্ৰেছৰ শাসন আহিব বুলি কৈছে এ বি পি চি ভোটৰ সমীক্ষাত। তেনেস্থলত এম এন এফৰ বাবে, মিজো নেশ্যনেল ফ্ৰণ্টৰ বাবে জয়ী হ'ব মিজোৰামত, কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে বিজেপিয়ে ৰাজস্থানত জয়ী হ'ব বুলি সমীক্ষাত প্ৰকাশ পালেও ৰাজস্থানত কংগ্ৰেছ আৰু বিজেপিৰ মাজত যুঁজ হ'ব আৰু এই যুঁজখন হ'ব অত্যন্ত কঠিন। তেনেস্থলত পাঁচখন ৰাজ্য কেনেদৰে জয়ী হ'ব, এই প্ৰশ্ন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ দেশৰ ৰাজনৈতিক বিশ্লেষকে উত্থাপন কৰিব বিচাৰে। কি কৈছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে, সেই মন্তব্যটো আমি শুনাই ল'ব বিচাৰিছোঁ। জনতা পাৰ্টীয়ে যোৱা 9.5 বছৰত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিমান ভাল কাম কৰিছে, প্ৰত্যেকখন ৰাজ্যই ইয়াৰ পৰা উপকৃত হৈছে। যি কাম কংগ্ৰেছে কোনোদিনে কৰিব নোৱাৰিলে, 60 বছৰ কাল ৰাজত্ব কৰি নোৱাৰিলে, গতিকে ভাল কামৰ ভাল ফল সদায় পায়। গতিকে সেইবাবে পাঁচখন ৰাজ্যতো জনসাধাৰণে সেই দৃষ্টিভংগীৰে ভাৰতীয় জনতা পাৰ্টী মূল্যাংকন, কিন্তু কংগ্ৰেছে কৈছে ছাৰ 5-0 হ'ব বুলি কৈছে, গতিকে 5খনতে তেওঁলোকে জয়ী হ'ব। কংগ্ৰেছৰ বক্তব্যটো বহুত কিবা কিবি কৈ থাকে তেখেতসকলে, কিন্তু তেখেতসকলক আপোনালোকে এটাই কথা সুধিব যে আপোনালোকে 60 বছৰ কিয় নোৱাৰিলে? যোৱা 9.5 বছৰ কামৰ তুলনাত আপুনি চাবচোন 60 বছৰ কংগ্ৰেছে কি কৰিলে। গতিকে তেখেতসকলে নিজেই এতিয়া হতাশগ্ৰস্ত হৈছে, তেখেতসকলে নোৱাৰিলে এই কথাটো তেখেতসকলে আজি ৰাজহুৱাভাৱে নক'লেও কিন্তু তেখেত মনেদি স্বীকাৰ কৰে, কাৰণ এই ফিগাৰবিলাকে সেই যিটো তুলনামূলক যিটো বক্তব্য সুন্দৰভাৱে প্ৰদৰ্শন কৰে। গতিকে ভাৰতীয় জনতা পাৰ্টীয়ে আজি মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ
সুযোগ্য নেতৃত্বৰ বাবে শক্তিশালী নেতৃত্বৰ বাবে সঠিক নেতৃত্বৰ বাবে আজি পৃথিৱীৰ পঞ্চম বৃহৎ অৰ্থনীতি হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে কেৱল 9.5 বছৰ এই কথাই প্ৰমাণ কৰে যে দেশ উন্নয়নৰ ক্ষেত্ৰত কিমান ক্ষিপ্ৰতাৰে আগুৱাই গৈছে অসমত কি হ'ব পাৰে ছাৰ 24ৰ লোকসভা নিৰ্বাচন হ'ব অসমতো ভাল হ'ব কাৰণ অসমতো ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰে যৌথভাৱে বিভিন্ন আঁচনিৰ যোগেদি অসমৰ ৰাইজক সহায় কৰিছে গতিকে অসমৰ ৰাইজ নিশ্চিতভাৱে এই কথা ভালদৰে অনুধাৱন কৰে।